অসমবাসীৰ সপোন, আশা আৰু আনন্দৰ নাম আছিল জুবিন গাৰ্গ। তেওঁৰ গান শুনি হাঁহি উঠিছিল শিশুৰ মুখ, তেওঁৰ সুৰত প্ৰেমে জুৰি গৈছিল অসংখ্য হৃদয়, আৰু দুখৰ বেলাতো তেওঁৰ কণ্ঠই আছিল সান্তনা। কিন্তু ভাগ্য অতি নিষ্ঠুৰ। এজন শিল্পী যিয়ে জীৱনৰ প্ৰতিটো মুহূৰ্ত গীতত অমৰ কৰিছিল, সেইজন হঠাতে নিঃশব্দে সাগৰৰ বুকুত বিলীন হ'ল। ঢেউৱে খেলি খেলি ক'লে আহা, কিন্তু সেই আহ্বানে আছিল শেষ বিদায়। পানীৰ গভীৰ অন্ধকাৰত মিচিকিয়াই গ'ল সংগীতৰ সোণালী সুৰ। এই খবৰ বজ্ৰপাতৰ দৰে পৰিল অসমবাসীৰ লোকৰত। বিশ্বাস কৰিবলৈ টান হ'ল আমাৰ। যি গানেৰে আমাক জীৱনৰ ৰং শিকালে, যি কণ্ঠত আমাক হেঁপাহ দি তুলিছিল, সেই কণ্ঠ হঠাতে চিৰদিনৰ বাবে থমকি গ'ল। গাঁও চহৰ সকলোতে কান্দোনৰ ৰোল উঠিল। গৃহস্থৰ ঘৰ, ৰেডিঅ', টিভি, য'ত তাত কেৱল জুবিনৰ গান বাজি উঠিল। প্ৰতিজন অনুৰাগীয়ে চকু পানীৰে তেওঁৰ গীত গাই তেওঁৰ আত্মাৰ শান্তি কামনা কৰিলে। যেন প্ৰতিটো গীতত তেওঁ উপস্থিত, কিন্তু শৰীৰত নাই। জুবিন গাৰ্গৰ মৃত্যুৰ লগে লগে এটা যুগৰ অন্ত হ'ল। তথাপি তেওঁ উঠোৱা সংগীতৰ অমৰধন কেতিয়াও শেষ নহ'ব। গানেই তেওঁক জীৱিত ৰাখিব আৰু যুগে যুগে নতুন প্ৰজন্মক প্ৰেৰণা দিব। তেওঁ সাজ ত্যাগ কৰিলে, কিন্তু গীতেৰে চিৰজীৱী হৈ অসমবাসীৰ হৃদয়ত জীয়াই থাকিব।